সুমনৰ কথালৈকে চোৱা। সি স্কুলত পঢ়ে, 6-7 বছৰীয়া ল'ৰা। সিনো জানে কিটো, সি যিহেতু মানুহৰ পোৱালী সেয়ে তাক মানুহৰূপে গঢ়িব লাগিব। কিন্তু গঢ়োতাজনে বা গঢ়োতাসকলে কুমাৰৰ দৰে দূৰণিৰ পৰা কষ্ট কৰি আলতীয়া মাটি আনি কপালৰ ঘাম মাটিত পেলাই চাকৰ উপযোগীকৈ চাকত পেলাই কলহ গঢ়ালৈকে কামখিনি কৰিব লাগিব, তে জ্ঞান ভাণ্ডাৰটো পাবা। এইটোতো পৰপৰ বুলি বকি থাকি বুকুতে কল পকোৱা কাম নহয়। তোমালোকে কোৱা পৰপৰ বোলা কথাষাৰৰ অৰ্থ হ'ল আমি নপঢ়াওঁ, তই নিজে পঢ়। তেনে ঘৰখনৰ একমাত্ৰ সৰু ল'ৰাটোৰ প্ৰতি তোমালোকৰ একো দায়িত্ব নাই নেকি? ভাল ফল পাবলৈ এটা গছপুলি ডাঙৰ কৰিবৰ হ'লে এজনে তল খুচৰি সাৰ জাবৰ দিলেই নহ'ব। বতাহ বৰষুণ আৰু সূৰ্যৰ সহায় পালে গছপুলিটোৱে ভৱিষ্যতে ভাল ফল দিব। সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো একেই কথা। চাওঁতে চাওঁতে এইখন ঘৰত মই ভালেদিন পাৰ কৰিলোঁ। পিছে চোতালৰ বগৰীজোপাৰ ফুল ফুলি কুলি পেলাই পকী সৰিল। ওচৰ পাজৰৰ বোৱা পম্পী আৰু মনু চুমনৰ সৈতে বতাহত সৰি পৰা তলসৰা বগৰী বুটলিবলৈ আহি মোৰ সৈতে ধেমালি কৰা দিনবোৰ পুৰণি হৈ গৈ আছে। আচলতে ল'ৰাটোৰ নাম বুঢ়া। বোধহয় বুঢ়া মানুহৰ দৰে চুটি চাপৰ দেখি অশিক্ষিত মাক বাপেকে সেই নামটো দিছিল। চুমনৰ মুখত পৰি তাৰ নামটো হ'ল বুঢ়া। টিকা ওলোৱা চুটি পেণ্ট এটা আৰু ফটা চোলাৰ এটাৰে নদকা চেহেৰা দেখিলে মোৰ বৰ মৰম লাগে। সি স্কুলত নপঢ়ে, চুমনৰ লগত খেলিবলৈ খাপ পিটি ৰৈ থাকে। চুমন স্কুলৰ পৰা অহাৰ পিছতে খেলা আৰম্ভ। বুঢ়াই বল দিয়ে, চুমনে বেট ধৰে। বুঢ়াক সদায় প্ৰথমে বেট কৰিবলৈ দিব লাগে, এইলৈ চুমনৰ সৈতে কাজিয়া। চুমনে দৌৰি গৈ মাকক গোচৰ দিয়ে। মাক আহি পাই মিট মাত কৰি দিয়ে। তিনিডাল চুটি জেওৰা খুৰি চোতালত পুতি লৈ দুয়োটাই ক্ৰিকেট খেলে। বুঢ়াই বেট ধৰি বলটো কোবাবলৈ গৈ বেটখন ঘূৰাওঁতে মাটিত বাগৰি পৰে। দৃশ্যত দেখি মোৰ বৰ হাঁহি উঠে। বালিৰ ডোমটোৰ ওপৰত বহি মই চাই থাকোঁ। চুমনহঁতৰ ঘৰলৈ প্ৰায় আহি থকা মানুহজন সম্বন্ধত চুমনৰ দূৰ সম্পৰ্কীয় খুৰাওক এদিন বুঢ়াক তেওঁ সদা শুনিছিলোঁ যে বুঢ়া তই ভাত খাই আহিছনে। বুঢ়াই উত্তৰ দিছিল, দেউতাই বজাৰৰ পৰা আজি চাউল না নাই। কথাষাৰ শুনি মই মৰ্মান্তিক আঘাত পালোঁ। মই ভাবিলোঁ বাটৰ কুকুৰ পোৱালি এটাই সাজ খাবলৈ নোপোৱাটো এটা সাধাৰণ কথা, কিন্তু মানুহৰ পোৱালি এটাই মানুহৰ লগতে থাকি এনে পৰিস্থিতি হোৱাটো মানুহ জাতিৰ বাবে লজ্জাজনক কথা। আন এদিনৰ ঘটনা, চোতালত ধান মেলি দিয়া আছিল। বালিৰ ডোমটোৰ ওপৰত তাঁত চাদৰ মেলি দিয়া আছিল। চুমনৰ বুঢ়াই চোতালত ক্ৰিকেট খেলি আছিল। বুঢ়াই ধেমালিতে বালি মুঠি মাৰি পঠালে। মেলি থোৱা ধানৰ কাপোৰত বালি পৰিলগৈ। চুমনৰ পেহীকে দেখা পাই বুঢ়াক ধমকি দিলে। বুঢ়াৰ মনটো বেয়া লাগি গ'ল, সি গেটখন খুলি ঘৰ পালেগৈ। সেইদিন ধৰি বুঢ়া চুমনহঁতৰ ঘৰলৈ অহা নাই। বয়সীয়া লোকৰ দৰে সৰু ল'ৰা ছোৱালীৰো একোখন মনোজগত আছে। সেইখন জগতৰ অনেক কথাৰ ওপৰত তোমালোকৰ ভৱিষ্যত নিৰ্ভৰ কৰে। গতিকে তোমালোকৰ লগৰ সমনীয়াৰ সৈতে হাই কাজিয়া নকৰি সুখ দুখৰ সংগী হৈ আপোন হ'বলৈ যত্ন কৰিবা। ক'বলৈ পাহৰিছোঁ, চুমনৰ সম্বন্ধীয় খুৰাকজন সদায় চুমনক পঢ়াবলৈ আহে। তেওঁ কি পঢ়াই মই বুজি নাপাওঁ, কিন্তু মই দেখোঁ চুমনে তেওঁৰ কথা শুনি মনোযোগেৰে একান্তভাৱে তেওঁলৈ চাই থাকে। কিবা কথাত ৰস পালে সি মাজে মাজে হাঁহে। তেওঁ প্ৰায়ে চুমনৰ সৈতে ক্ৰিকেট বল খেলে। তেওঁ চুমনক আজিৰ ওপৰত ছবি অঁকা অভ্যাস কৰিবলৈ শিকায়। ইয়াৰ ফলত চুমনৰ শাৰীৰিক আৰু মানসিক বিকাশ বৃদ্ধি পোৱা মই লক্ষ্য কৰিছোঁ। সেইকাৰণে চুমনে অনাৱশ্যক কথা কোৱা বা কামত প্ৰবৃত্ত হোৱা দেখা নাই। এদিন চুমনে সম্বন্ধীয় খুৰাকজনক প্ৰশ্ন কৰা শুনিছিলোঁ, কোৱাচোন খুৰা, ভগৱানক কোনে জন্ম দিছে? উত্তৰত খুৰাকে কৈছিল, মানুহে ভগৱানক চকুৰে দেখা নাপায়, সেইকাৰণে ভগৱানৰ জন্মৰ বিষয়ে মানুহে নাজানে। গতিকে ভগৱানক এটা শক্তি বুলিব পৰা। চাওঁতে চাওঁতে এইখন ঘৰত মোৰ ভালেমান বছৰ হ'ল। চকুৰা গতি সময়বোৰ অচিন পুখুৰীৰ দৰে ভুৰুম কৰি উৰা মাৰিলে মই তৰ্কিবও নোৱাৰোঁ। চুমনো বৰ এটা হ'ল, সি
পঢ়ি থকা স্কুলখনৰ দেৱনা পাৰ হওঁ হওঁ। সি আগতকৈ গঢ়ি নহ'ল, কথাবোৰ ভাবি চিন্তি কয়। সি দিনটোৰ বেছিভাগ সময় পঢ়া শুনাতে ব্যস্ত থাকে। স্কুল বন্ধ থকা দিনত নিজৰ পঢ়া কথাত কিতাপৰ সৈতে সময়বোৰ কটাই ময়ো নবৰত তাক ইটো সিটো কাম কৰিব লগাত পৰে। বিশেষকৈ বাতৰি কাকতখন সহকাৰে দলিয়াই দি যোৱাৰ পিছত মুখেৰে কামুৰি নি তাৰ পঢ়া টেবুলত দিবগৈ লাগে। তাৰ গেঞ্জি টোৰ জোতাৰ ব্ৰাছডাল স্কেল পাত ইত্যাদি বস্তুবোৰ স্কুললৈ যাবৰ ওপৰত সি বিচাৰ তাক বিচাৰি আনি দিব লাগে। 10 বছৰ বয়সৰ পৰাই সি নিজে খোজকাঢ়ি অকলে স্কুললৈ যাব পৰা হ'ল। পিঠিত বেগটো লৈ সি স্কুললৈ ওলাই মই তাৰ পিছে পিছে দৌৰি গৈ 1 কিলোমিটাৰমান ঘৰৰ পৰা আঁতৰত থকা স্কুলৰ গেটত আগবঢ়াই থৈ আহোঁগৈ। তাৰ লগত স্কুললৈ গৈ মোৰ বৰ ভাল লাগে। স্কুলৰ গেটত অভিভাৱকৰ সৈতে অসংখ্য ল'ৰা ছোৱালীয়ে ভিৰ কৰে। নীলা পেণ্ট, ক'লা জোতা, বগা চাৰ্ট আৰু টাই মৰা ল'ৰা ছোৱালীবোৰ দেখি সঁচাই বৰ ভাল লাগে। সিহঁতক দেখি মই ভাবোঁ ভৱিষ্যতৰ কত আশা বুকুত বান্ধি মাক বাপেকবোৰে নিজৰ সন্তানক স্কুললৈ পঠাইছে। সকলো সন্তানে কথাটো ভাবি চাইছেনে বাৰু? কোনোবা সন্তানে যদি কথাবোৰ ভাবি চাবলৈ যত্নপৰ হয় তেন্তে মাক বাপেকৰ লগতে তেওঁৰো জীৱনৰ আশা পূৰ্ণ নহৈ নোৱাৰে। মই নিজৰ জীৱনতে পাইছোঁ পাৰ হৈ যোৱা অতীত শৈশৱৰ ধূলি বালি হাঁহি কান্দোনৰ চকুপানীবোৰ এতিয়া সোৱণশিৰিৰ সোণৰ চেঁকুৰা হৈ মোৰ চকুৰ আগত ধৰা দিয়ে আৰু তেতিয়াই মই তন্ময় অতীতলৈ উভতি যাওঁ এজন চিনাকি অতিথি হৈ। ঠিক তেতিয়াই এক বুজাব নোৱাৰা আনন্দত মই ৰোমাঞ্চিত হওঁ। ইয়াৰ মাজেদিয়ে মই সোমাই যাওঁ এক ৰহস্যময় জগতলৈ, সেই জগত চিৰশান্তিৰ জগত, স্বৰ্গ বুলিও ক'ব পাৰা। মোৰ মায়ে মোক লৈ এদিন বহু আশা বুকুত বান্ধি নিজে হেৰাই গ'ল। কিন্তু মই জানো মাৰ আশাবোৰ পূৰণ কৰিব পাৰিছোঁ, হয়তো পৰা নাই। তথাপি তেওঁ গঢ় দি যোৱা মনটোলৈ মাৰ ছবিখন চকুৰ আগত ৰাখি একলব্যৰ দৰে জীৱনৰ বাস্তৱৰ সৈতে মুখামুখি হৈছোঁ, অন্তত নিজকে বুজিবলৈ চেষ্টা কৰিছোঁ। হেৰুৱা অতীতবোৰেই হৈছে নিজক শুধৰোৱাৰ যাদুকৰী দৰ্পণ। যি নিজৰ অতীত পাহৰি বৰ্তমানৰ বুকুত নিজকে এৰি দিয়ে সেইজনে মূৰ্খৰ জগতত বাস কৰে। কণ কণ ল'ৰা ছোৱালীহঁত নিজৰ অতীতটোক কেতিয়াও পাহৰি নাযাবা। মাজে মাজে ভাবিবলৈ যত্ন কৰিবা যে তুমি আগেয়ে কি আছিলা আৰু এতিয়া তুমি কি। অতীত বৰ্তমানৰ তুলনাই তোমাক বহু ভুলৰ পৰা ৰক্ষা কৰিব। এই কথাখিনি মই সুমনৰ প্ৰসংগতহে কৈছোঁ। এটা সময়ত সুমনক খুৰাকে চাইকেলত উঠাই নি স্কুলত থৈ আহিছিল। সি যেতিয়া ডাঙৰ হৈ নিজে স্কুললৈ যাব পৰা হ'ল তেতিয়া কিন্তু খোজকাঢ়ি স্কুললৈ গৈছিল। বাপেকে তাক চাইকেল এখন কিনি দিবলৈ ওলাইছিল, কিন্তু সি কৈছিল, দেউতা তুমি চাকৰিৰ পৰা অৱসৰ পাবলৈ বেছিদিন নাই, মোক পঢ়াবলৈ আৰু ঘৰখন চলাবলৈ বহুত পইচা লাগে, তেনেস্থলত চাইকেল এখন কিনি কিয় পইচা খৰচ কৰিব লাগে। বহুত দুখীয়া মানুহৰ ল'ৰা ছোৱালীয়ে খোজকাঢ়ি স্কুললৈ যায়। সেইদিনা সুমনৰ কথাষাৰে মোৰ হৃদয় স্পৰ্শ কৰি গ'ল, আনন্দতে চকুজুৰি হেমেকি উঠিল।